আকৌ লকডাউন হ'ব নেকি? পুনৰ লকডাউনৰ কবলত পৰিছে এতিয়া এখন দেশ। এক সংক্ৰমক ৰোগ প্ৰতিহত কৰাৰ বাবে বা নিয়ন্ত্ৰণ কৰিবৰ বাবে পদক্ষেপ হাতত লৈছে দেশখনে, আৰু এটা মাহত মৃত্যু হৈছে 19 জনৰ। হয়, এখন ৰাষ্ট্ৰই পুনৰ লকডাউনৰ ঘোষণা কৰিছে, কভিডৰ বাবে নহয়, ইবোলাৰ সংক্ৰমণ নিয়ন্ত্ৰণ কৰিবলৈ এনে পদক্ষেপ লৈছে এবাৰ দেশখনে। আৰু এনেদৰে এতিয়া দেশখনৰ যি নিয়ন্ত্ৰণ বা এই যি ৰোগ আহিছে ইবোলাৰ সংক্ৰমণ, আৰু তাক নিয়ন্ত্ৰণ কৰিবলৈ দেশখনে লকডাউন ঘোষণা কৰিছে। আৰু যিহেতুকে লকডাউনে দেশত বা বিশ্বত যি ত্ৰাসৰ সন্ত্ৰাসৰ সৃষ্টি কৰিছিলে, তাৰ পৰিপ্ৰেক্ষিতত যিসকল দৰিদ্ৰ দুখীয়া লোক আছিল সেইসকলৰ পানীত হাঁহ নচৰা অৱস্থা হৈছিল, একেবাৰে হাহাকাৰময় পৰিৱেশ হোৱা দেখিবলৈ পোৱা গৈছিল। আৰু পুনৰ যদি এনেধৰণৰ মহামাৰী আহি থাকে বা পুনৰ যদি লকডাউন হয়, তেনেহ'লে কি হ'ব এইসকল দুখীয়াৰ ভৱিষ্যত, আৰু কেনেদৰে তেখেতসকলে জীৱন যাপন কৰিব, আৰু তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। আৰু যিহেতুকে পুনৰ এখন দেশত লকডাউন ঘোষণা কৰা হৈছে, আৰু এই দেশখনৰ নাম আমি ক'ম, আৰু যিহেতুকে কৰোণাৰ বাবে নহয় আন এক মহামাৰী আহিছে, আৰু এই মহামাৰীৰ বাবেই দেশখনত এতিয়া লকডাউন ঘোষণা কৰা হৈছে। নমস্কাৰ, ষ্টুডিঅ'ত মই নৱ গগৈ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে দি ক্ৰছ কাৰেণ্ট। হয়, আমি জনাইছোঁ যে এটা অতিকৈ আশ্চৰ্যজনক খবৰ, পুনৰ লকডাউন হ'ব নেকি প্ৰশ্ন উত্থাপন হৈছে, আৰু পুনৰ লকডাউনৰ কবলত এখন দেশ, এক সংক্ৰামক ৰোগ প্ৰতিহত কৰিবৰ বাবে এই পদক্ষেপ হাতত লোৱা হৈছে। এটা মাহত মৃত্যু হৈছে 19 জনৰ, এই ৰোগত আক্ৰান্ত হৈ এটা মাহতে মৃত্যু হৈছে 19 জনকৈ লোক। আৰু এই ৰোগ নিয়ন্ত্ৰণ কৰিবৰ বাবে বা এই সংক্ৰমক ৰোগ নিয়ন্ত্ৰণ কৰিবৰ বাবে এতিয়া দেশখনত লকডাউন ঘোষণা কৰা হৈছে, কভিডৰ বাবে নহয় ইবোলাৰ সংক্ৰমণ নিয়ন্ত্ৰণ কৰিবলৈ এনে পদক্ষেপ লৈছে দেশখনে। উগাণ্ডাৰ ৰাষ্ট্ৰপতি ৱোবেৰী মুছেভেনীয়ে দেশখনত লকডাউন ঘোষণা কৰিছে শনিবাৰে, আৰু দেশখনত জাৰি কৰা হৈছে সান্ধ্য আইন। সকলোবোৰ ধৰ্মীয় উপাসনাস্থলী আমোদ প্ৰমোদৰ কাৰ্যসূচী অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিয়াৰ ঘোষণা কৰিছে ৰাষ্ট্ৰপতিগৰাকীয়ে। উল্লেখ্য যে উগাণ্ডাৰ 2খন জিলাত ইবোলাৰ ক্ষিপ্ৰ সংক্ৰমণ হোৱা দেখিবলৈ পোৱা গৈছে, আৰু সেই 2খন জিলালৈ সকলো ধৰণৰ যাতায়াত অহা 21 দিনলৈ বন্ধ কৰি দিয়া হৈছে। আৰু ৰাষ্ট্ৰপতিগৰাকীয়ে টেলিভিছনৰ জৰিয়তে দিয়া এক ভাষণত মুবেণ্ডা আৰু কাছাণ্ডা জিলাক ইবোলাৰ হটস্পট আখ্যা দিছে, আৰু এইবোৰ ইবোলাৰ নিয়ন্ত্ৰণৰ বাবে, অৰ্থাৎ যি সংক্ৰমণ বৃদ্ধি পাইছে ইবোলাৰ যি সংক্ৰমণ, আৰু তাক সেই ৰোগ নিয়ন্ত্ৰণ কৰিবৰ বাবে গ্ৰহণ কৰা কেইটামান অস্থায়ী পদক্ষেপ, আমি সকলোৱে এই ক্ষেত্ৰত সহযোগিতা কৰা উচিত, তেতিয়াহে আমি এই মাৰাত্মক সংক্ৰমণৰ পৰা ৰক্ষা পৰিব পাৰিম। এনেদৰে ৰাষ্ট্ৰপতিগৰাকীয়ে টেলিভিছনৰ জৰিয়তে নিজৰ দেশবাসীলৈ আহ্বান জনাইছে। বিগত 20 ছেপ্টেম্বৰত আফ্ৰিকা মহাদেশৰ অন্তৰ্গত এই দেশখনত ইবোলাৰ সংক্ৰমণ হোৱাৰ কথা ঘোষণা কৰিছিল, আৰু ৰাষ্ট্ৰপতিগৰাকীয়ে দিয়া তথ্য অনুসৰি বিগত 20 ছেপ্টেম্বৰৰ পৰা ৰাষ্ট্ৰখনত মুঠ 19 জন লোকে প্ৰাণ হেৰুৱাইছে। আৰু এই যি পুনৰ লকডাউন সংঘটিত হৈছে, এটাৰ পিছত এটা বিশ্বলৈ যি মহামাৰী আহিছে, তাৰ পৰিপ্ৰেক্ষিতত কি হ'ব মানৱ জাতিৰ ভৱিষ্যত, এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে। আৰু যিহেতুকে পুনৰ লকডাউনৰ কবলত পৰিছে এখন দেশ, আৰু পুনৰ যেতিয়া নেকি এখন দেশত লকডাউন হয়, তেতিয়া সেই দেশৰ যিসকল দৰিদ্ৰ দুখীয়া লোক আছে তেখেতসকলৰ ওপৰত স্বাভাৱিকতে এক বিৰূপ প্ৰভাৱ পৰা পৰিলক্ষিত হয়, যিহেতুকে তেখেতসকলৰ সাৱৰ জোখাৰ প্ৰয়োজনীয় সামগ্ৰী নাথাকে। আৰু তেতিয়া যেতিয়া নেকি লকডাউন ঘৰৰ ভিতৰতে থাকিব লাগে, যেতিয়া কাম কৰিবলৈ যাব নোৱাৰে বা দৈনিক হাজিৰা কৰি যি চলি আছে, পৰিয়াল পোহপাল দি আছে, এইসমূহ লোকৰ প্ৰতি ভাবুকি আহি পৰে, অৰ্থাৎ তেখেতসকলে কোনোবাখিনিত নহয় কোনোবাখিনিত হত্যা বা আত্মহত্যা কৰাৰ চেষ্টা কৰে। এনে বহু উদাহৰণ হয়তো বিগত যি লকডাউন হৈ গৈছিল কৰোণা মহামাৰীৰ ফলত বিশ্বত যি লকডাউন হৈ গৈছিল তাৰ পৰা উদাহৰণ হিচাপে ল'ব পাৰি। আৰু পুনৰ যদি এনেধৰণৰ লকডাউন আহে, পুনৰ বিশ্বত যদি পুনৰ লকডাউন হ'বলৈ হয়, তেনেহ'লে কি হ'ব দেশৰ ভৱিষ্যত বা বিশ্বৰ ভৱিষ্যত, মানৱ জাতিৰ কি পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব, সেয়া হয়তো কোনো ক'ব নোৱাৰে, বা কি পৰিস্থিতিৰ সন্মুখীন হ'ব সেয়া হয়তো সময়তহে দেখিবলৈ পোৱা যাব। আৰু পুনৰ জনাইছোঁ যে এখন দেশত এতিয়া পুনৰ লকডাউন ঘোষণা কৰা হৈছে, এক সংক্ৰামক ৰোগ অৰ্থাৎ ইবোলাৰ সংক্ৰমণ ৰোগ প্ৰতিৰোধ কৰিবৰ বাবে বা প্ৰতিহত কৰিবৰ বাবে এনেদৰে দেশখনত এতিয়া লকডাউন ঘোষণা কৰা হৈছে, আৰু সেই দেশখন হৈছে আফ্ৰিকা মহাদেশৰ অন্তৰ্গত উগাণ্ডা দেশ।